সরসাপরি সাহিত্য পরিষদ অসমৰ উদ্যোগত সন্মান প্রদান অনুষ্ঠান ইসমাইল হুসেইন পুরনি সম্প্রীতি সন্মান প্রদান করা হয় এই অনুষ্ঠানত। অসমীয়া প্রতিদিনৰ প্রাক্তন সম্পাদক নিত্য বৰালৈ আগবহুৱা হয় এই বিশেষ সন্মান। বিশিষ্ট শিক্ষাবিদ ডক্টৰ অমৰজ্যোতি চৌধুৰী আৰু স্বাধীন প্রতিদিন গোষ্ঠীৰ অধ্যক্ষ জয়ন্ত বৰুৱাই প্রদান করে এই সন্মান। অনুষ্ঠানত উপস্থিত থাকে শিক্ষাবিদ আব্দুল মান্নান, দিলীপ বৰাকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি। ভাষণ প্রসঙ্গত ইসমাইল হুসেইনে সমৃদ্ধিশালী অসম আৰু সমন্বয় গঢ়াৰ উদ্দেশ্যে বহু কাম কৰি গল বুলি মন্তব্য করে স্বাধীন প্রতিদিন গোষ্ঠীর অধ্যক্ষ জয়ন্ত বৰুৱাই। নিত্য বৰা সম্পাদক হৈ থকা সময়ছোৱাত অসমীয়া প্রতিদিন কাকতে এক নতুন গতি লাভ কৰিছে বুলিও মন্তব্য করলে জয়ন্ত বৰুৱাই। আজি সামাজিক পরিস্থিতিত এজন মহানুভব মুসলমান ব্যক্তির নামত দিয়া সন্মান এটা গ্রহণ করে মই আনন্দ পাইছো। যদিও মই মহৎ ব্যক্তি, ভাল ব্যক্তি এইবিলাকৰ ক্ষেত্ৰত ধৰ্ম, সংখ্যালঘু এইবিলাকত খুব বিশ্বাস নকৰোঁ। ঘটনাক্ৰমে যিটো বঁটা যিজন ব্যক্তিৰ নামত দিয়া হৈছে তেওঁ এজন মুছলমান মানুহ। স্বাভাৱিকতে মই ভাবোঁ আজিৰ সময়খিনি খুব সু সময় নহয়। দুঃসময়ৰ বতৰা লৈ যেতিয়া আহে, ইতিহাসৰ একোটা ধুমুহা আহে, সেই ধুমুহাটো পাৰ হৈ যাবৰ কাৰণে কিছু ত্যাগ, কিছু সহনশীলতা মানুহৰ মাজত লাগিব, ঐক্যবোধ লাগিব। সেই ঐক্যবোধৰ প্ৰেৰণাত যিটো বঁটা মোলৈ আগবঢ়াইছে সেই বঁটা মই গ্ৰহণ কৰিছোঁ। ইসমাইল হুসেইন সুৰণি সমন্বয় বঁটা যি প্ৰদান অনুষ্ঠান, এই অনুষ্ঠানত বঁটা প্ৰদান কৰিছে আমাৰ স্বাধীন প্ৰতিদিন গোষ্ঠীৰ লগত ওতঃপ্ৰোতভাৱে জড়িত জন্মলগ্নৰ পৰাই আৰু বিগত প্ৰায় 11 বছৰ কাল যিগৰাকী ব্যক্তিয়ে অসমীয়া প্ৰতিদিনৰ সম্পাদকৰ দায়িত্ব পালন কৰিছিল সেই ব্যক্তিগৰাকীক আজি বঁটা প্ৰদান কৰা হৈছে। আৰু সেইবাবে আজি মোৰ হাতেৰে সেই বঁটা প্ৰদান অনুষ্ঠানত মোৰ হাতেৰে বঁটা প্ৰদান কৰাটো মোৰ বাবে আজি খুব সৌভাগ্যৰ দিন। আৰু এই বঁটা প্ৰদান ইসমাইল হুসেইন ডাঙৰীয়া নামেৰে নামাকৰণ কৰা এই বঁটাটো সৰসাপৰি সাহিত্য পৰিষদে যি দি আহিছে তাৰ বাবে মই পৰিষদৰ প্ৰতিজন উদ্যোক্তাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি মই বঁটা প্ৰাপক নিত্য বৰা ডাঙৰীয়াকো অভিনন্দন জ্ঞাপন কৰিছোঁ।